নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ সপ্তম শ্ৰেণীৰ অংকুৰণ কিতাপখনৰ 6 নম্বৰ পাঠটি। পাঠটি হৈছে নোকোৱাৰ পৰিণাম। এই পাঠটি তোমালোকে এবাৰ ভালদৰে পঢ়ি চাবা। মই ইয়াত প্ৰশ্নোত্তৰসমূহ আলোচনা কৰি দিছোঁ। আহা, আমি প্ৰশ্নসমূহ আলোচনা কৰোঁ। 3 নম্বৰ, উত্তৰ দিয়া। ক, হুনমিলি শৈলহঁতে কিয় বকুল ফুল বুটলিছিল? উত্তৰ, হুনমিলি শৈলহঁতে মালা গাঁঠি ছাৰ বাইদেউসকলক শ্ৰদ্ধা আৰু সম্ভাষণ জনাবলৈ বকুল ফুল বুটলিছিল। 6 নম্বৰ প্ৰশ্ন, চোৱাচোন ফুলবোৰ কিমান সতেজ আৰু জীপাল, কথাষাৰি কোনে কাক কৈছিল? উত্তৰ, এই কথাষাৰ মালতীয়ে হুনমিলিক কৈছিল। 9 নম্বৰ প্ৰশ্ন, সাংস্কৃতিক অনুষ্ঠানৰ আৰম্ভণিত কোনটো গীত গাইছিল? উত্তৰ, সাংস্কৃতিক অনুষ্ঠানৰ আৰম্ভণিত শ্ৰী শ্ৰী মাধৱদেৱে ৰচিত তেজৰে কমলাৱতী নামৰ বৰগীতটো গাইছিল। 10 নম্বৰ প্ৰশ্ন, নাচি থাকোঁতে কোন মূৰ্চ্ছা গৈছিল? উত্তৰ, নাচি থাকোঁতে শৈলবালা মূৰ্চ্ছা গৈছিল। 11 নম্বৰ প্ৰশ্ন, শৈলবালাই ভুগি থকা বেমাৰটোৰ নাম কি? উত্তৰ, শৈলবালাই ভুগি থকা বেমাৰটোৰ নাম হৈছে মৃগী। 1ম, সময়ত টিকনিডাল হেনো আগফালে উৰে, এই বাক্যশাৰী কোনে কি প্ৰসংগত কৈছিল? উত্তৰ, এই কথাষাৰ হুনমিলিয়ে শৈলবালাক কৈছিল। 4 নম্বৰ, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ক, কুসংস্কাৰ আৰু লোকনিন্দাৰ ভয়ত অনেক লোকে সন্তানৰ বেমাৰ লুকুৱাই ৰাখে, সময়ত ই হয়গৈ সৰ্বনাশৰ মূল। উত্তৰ, মাক বাপেকে নিজৰ সন্তানৰ বেমাৰ হ'লেও লুকুৱাই ৰাখে, কাৰণ কোনোবাই ছোৱালীজনীক বেমাৰী বুলি আহিব পাৰে বুলি সংকোচ কৰি বোধ কৰোঁ মাক বাপেকে ছোৱালীজনীৰ উচিত ব্যৱস্থা নলয়। কুসংস্কাৰ আৰু লোকনিন্দাৰ ভয়ত অনেক লোকে সন্তানৰ বেমাৰ লুকুৱাই ৰাখে, পিছলৈ ই হয়গৈ সৰ্বনাশৰ মূল। কেতিয়াবা ই হয়তো দুৰাৰোগ্যৰ ৰূপ লয়। বহুতে কৈশোৰ কালত দৈহিক পৰিৱৰ্তনৰ সম্পৰ্কে গুৰুত্ব নিদিয়ে, ফলত এনে পৰিস্থিতিৰ সম্ভাৱনাৰ সৃষ্টি হয়। 5 নম্বৰ, মালতীয়ে শৈলবালাক চেণ্ডেল শুঙাবলৈ উদ্যত হওঁতে প্ৰধান শিক্ষয়িত্ৰী কি বুলি বাধা দিছিল? উত্তৰ, মালতীয়ে শৈলবালাক চেণ্ডেল শুঙাবলৈ উদ্যত হওঁতে প্ৰধান শিক্ষয়িত্ৰীয়ে কৈছিল যে চেণ্ডেলপাত মুখত লগাবানে নে বনৌষধি কিবা এবিধ লগোৱাৰ কথা হ'লেও বেলেগ কথা। বন্ধু বান্ধৱীসকল, জানোহাখিনি তোমালোকে নিজে এবাৰ ভালদৰে পঢ়ি চাবা। আৰু আজি এই পাঠটিত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালা, তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। আৰু যদি ভিডিঅ'টো চাই ভালদৰে বুজি পোৱা নাই, তেন্তে ভিডিঅ'টো ৰখাই এবাৰ ভালদৰে চাই ল'বা।